নমস্কাৰ শ্ৰদ্ধাৰ ছাৰ বাইদেউসকল আজিৰ মই এই ভিডিঅ'টোৰ জৰিয়তে ছাত্ৰ ছাত্ৰীসকলৰ সামগ্ৰিক বিকাশৰ খতিয়ান পত্ৰ অৰ্থাৎ তেওঁলোকৰ এইবাৰ যিটো খতিয়ান পত্ৰ হয় খতিয়ান পত্ৰত এইবাৰ তেওঁলোকৰ গুণোৎসৱৰ 10% মাৰ্ক প্লাছ কৰিব লাগিব আৰু লগতে 90%হে আমাৰ যিটো 4টা গোট মূল্যায়ন হৈছিল সেই 4টা গোট মূল্যায়নত এড কৰিব লাগিব শ্ৰদ্ধাৰ ছাৰ বাইদেউসকল গতিকে এই ভিডিঅ'টোত মই কেনেকৈনো আপোনালোকে 90% প্লাছ কৰিব আৰু লগতে 10%টো কেনেদৰে গুণোৎসৱৰ পৰা ল'ব তাৰ ওপৰত এই ভিডিঅ'টো বনোৱা হৈছে বলকচোন তেতিয়াহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ শ্ৰদ্ধাৰ ছাৰ বাইদেউসকল এতিয়া মই ধৰক আপোনাৰ এজন ছাত্ৰৰ মই ধৰিছোঁ ভাষাটোৰ তেওঁ পাইছে ধৰক আমাৰ যিটো প্ৰথম গঠনাত্মক মান নিৰূপণ হৈছিল তাত পাইছিল 50 আমি সেই 50 নম্বৰটো আমি গঠনাত্মক মান নিৰূপণত আমি ধৰিছোঁ ক আৰু সামগ্ৰিক মান নিৰূপণক ধৰিছোঁ খ সামগ্ৰিক মান নিৰূপণ যিটো আমাৰ দ্বিতীয় মূল্যায়ন হৈছিলে দ্বিতীয় মূল্যায়নত তেওঁ পাইছে ধৰক 45 পাইছে মই এইটো ধৰি লৈছোঁ শ্ৰদ্ধাৰ ছাৰ বাইদেউসকল আপোনালোকৰ ছাত্ৰজনে যিমান পাইছে সেই নম্বৰটো আপোনালোকে ল'ব আৰু লগতে গ নম্বৰটো হৈছে আমাৰ তৃতীয় যিটো মূল্যায়ন হৈছিলে গঠনাত্মক মান নিৰূপণ সেইটো হৈছে 40 পাইছে বুলি মই ধৰি লৈছোঁ আৰু 4 নম্বৰটো যিটো আমাৰ সামগ্ৰিক মান নিৰূপণ আমাৰ যেতিয়া এইটো হৈ গৈছে এই লাষ্টৰ যিটো মূল্যায়নত হয় তেওঁ পাইছে ধৰক 47 পাইছে মই এতিয়া ধৰি লৈছোঁ প্ৰথম যিটো মূল্যায়নত তেওঁ 50 পাইছিলে সেইটো ক আৰু 45 যিটো 2 নম্বৰটোত পাইছিলে তেওঁ সেইটো খ আৰু যিটো গ এইটো 40 পাইছিলে অৰ্থাৎ তৃতীয় মূল্যায়নত তেওঁ পাইছিলে 40 আৰু ঘটো হৈছে 47 নম্বৰ তেওঁ চতুৰ্থ মূল্যায়নত পাইছে এটা শ্ৰদ্ধাৰ ছাৰ বাইদেউসকল এই নম্বৰকেইটা আপোনালোকে কিমানৰ ভিতৰত পাতিছে সেইটো এটা আপোনালোকৰ লগত কথা মই ধৰক আপোনাৰ 50ৰ ভিতৰত তেওঁ 50ৰ ভিতৰত পাতিছিলোঁ গতিকে 50ৰ ভিতৰত তেওঁ ভাষাটোত প্ৰথম যিটো মূল্যায়ন হয় তেওঁ 50 পালে আৰু দ্বিতীয়টোত তেওঁ 50ৰ ভিতৰত 45 আৰু তৃতীয়টোত 50ৰ ভিতৰত 40 আৰু চতুৰ্থটোত তেওঁ 50ৰ ভিতৰত 47 এতিয়া যিহেতু টোটেল মাৰ্ক কিমান হ'ল আমাৰ 200 হ'ল 50 যিহেতু 200 হৈছে গতিকে আমাৰ যিকেইটা আমাৰ ভাষাৰ টোত নম্বৰ পাইছিল সেই নম্বৰকেইটা আমি কি কৰিছোঁ টোটেল যোগ কৰি দিছোঁ যোগ কৰিলে আমাৰ কি হ'ব 182 হ'ব 182 এতিয়া আমি কি কৰিব লাগিব ডিভাইডেড বাই 2 182 ডিভাইডেড বাই 2 আৰু ইনটু কৰিব লাগিব 90% গতিকে আমি এইটো 90% লৈ আছোঁ গতিকে আমি 90 এ পূৰণ কৰি দিম গতিকে ইয়াত 182ক যদি আমি 200 আমি যদি হৰণ কৰোঁ তেতিয়া হৰণ কৰিলে হ'ব আমাৰ 0.91 এতিয়া 0.91ক আমি কি কৰিম 90% আমি পূৰণ কৰি দিম গতিকে ইনটু 90 গতিকে ইয়াৰ এই ছাত্ৰজনৰ ভাষাটোত আমাৰ যিটো তেওঁ 90% ল'লে তেওঁৰ পাৰ্চেণ্টেজ কিমান হ'ব 81.9% তেওঁৰ ল'ৰাটোৰ আমাৰ এতিয়া কিমান হ'ল তেওঁৰ যিটো শৈক্ষিক অগ্ৰগতিৰ খতিয়ানত তেওঁ হ'ব 81.9% এতিয়া শ্ৰদ্ধাৰ ছাৰ বাইদেউসকল এতিয়া আমাৰ ইয়াতে আহিছে 10%টো আমি এতিয়া কেনেদৰে গুণোৎসৱৰ পৰা ল'ম এতিয়া 10%টো আমি গুণোৎসৱৰ পৰা ল'বলৈ হ'লে আমি প্ৰথমে সেই ছাত্ৰজনৰ টোটেল মাৰ্ক কিমান আছিলে যে তেওঁলোকৰ টোটেল মাৰ্ক কিমান আছিলে আৰু তেওঁ কিমান নম্বৰ পাইছে এইটো লাগিব ধৰা হওক মই ছাত্ৰজনৰ টোটেল মাৰ্ক আছিলে 83 ধৰক 83 ধৰি লৈছোঁ ঠিক আছে আপোনালোকে চাব সেই ছাত্ৰজনৰ মানে টোটেল মাৰ্ক কিমান আছিলে গুণোৎসৱত আৰু টোটেল মাৰ্কত মই ধৰিছোঁ ধৰক 83 আছিলে আৰু ল'ৰাজনে পাইছে ধৰক গুণোৎসৱত তেওঁৰ পাইছে মাৰ্ক পাইছে 80 এতিয়া আমি 80ক আমি কিমান কৰিম আমি 83 এ হৰণ কৰি দিম 80ক 83 এ হৰণ কৰি পেলাই আমি কি কৰিম ইনটু 10 আৰু আমি 10% লৈছোঁ গতিকে আমি 10ৰে আমি পূৰণ কৰি দিম গতিকে আমি 80ক যদি আমি 83 এ যদি আমি হৰণ কৰি দিওঁ তেতিয়াহ'লে আমি পাওঁ 0.96 আমি পাৰ্চেণ্টেজ পাইছোঁ 83 আৰু ইনটু 10 কৰি দিলে আমি কিমান পাম 9.6% তেওঁ গুণোৎসৱক পাইছে গতিকে আমি আমাৰ শৈক্ষিক অগ্ৰগতিৰ যিখিনি খতিয়ান প্ৰথম দ্বিতীয় তৃতীয় আৰু চতুৰ্থত আমাৰ সেই ছাত্ৰজনে পাইছিলে ভাষাটোত পাইছিলে 81.9% আছিলে আৰু তেওঁ এতিয়া গুণোৎসৱৰ পৰা আমি 10% ল'লে মানে আমাৰ কি হ'ব ছাত্ৰজনে পাইছে 9.63% নহয়নে বাৰু ইয়াক যদি আমি এতিয়া সেই অগ্ৰগতিৰ খতিয়ানৰ 81.9 পাইছিলে তাৰ লগত আমি যদি প্লাছ কৰি দিওঁ
তেতিয়া সেই ছাত্ৰজনৰ ভাষাটোৰ পাৰ্চেণ্টেজ হ'ব 91.53%, 91.53%। গতিকে এই ছাত্ৰজনৰ ভাষাটোত তেওঁৰ গ্ৰেড আহিছে A+। ধন্যবাদ শ্ৰদ্ধাৰ ছাৰ বাইদেউসকল। এনেদৰে আপোনালোকে শৈক্ষিক অগ্ৰগতিৰ খতিয়ানখন আপোনালোকে ফিল আপ কৰিব পাৰিব। থেংক ইউ ছ' মাছ। যদি কিবা থাকিলে আপোনালোকে কমেণ্ট বক্সত সুধিব পাৰিব। থেংক ইউ।